হেল্ল' ভিৱাৰ্ছ মই নয়ন স্বাগতম জনাইছোঁ সকলোকে আমাৰ পঢ়াশালী ইউটিউব চেনেললৈ এই ভিডিঅ'টিত আমি আলোচনা কৰিম যোৱা বছৰ হৈ যোৱা আছাম টেট টুৱেণ্টি নাইণ্টিনৰ মেথছৰ পাৰ্টটো ত' বোলা ভিডিঅ'টি আৰম্ভ কৰোঁ ইয়াতে প্ৰথম কুৱেশ্যনটো স্ক্ৰীণত আহি গৈছে সেইটো হৈছে যদি এটা ত্ৰিভুজৰ প্ৰতিটো বাহুৰ মাপ ত্ৰিভুজৰ পৰিসীমাৰ এক তৃতীয়াংশৰ সমান হয় তেতিয়া ত্ৰিভুজৰ প্ৰকাৰ কি হ'ব আমাক উলিয়াব দিছে ভালদৰে পঢ়ি লোৱা ইয়াতে অপশ্যনবিলাক দিছে সমদ্ৰি বহু ত্ৰিভুজ সমকণী ত্ৰিভুজ সমবাহু ত্ৰিভুজ আৰু বিষম্বাহু ত্ৰিভুজ এইটো আমি চায়েই ক'ব পাৰিম যে এইটো এটা সমবহু ত্ৰিভুজ হ'ব থাৰ্টি ওৱানৰ আমাৰ অপশ্যন নাম্বাৰ চিটো আমাৰ শুদ্ধ হ'ব কেনেকৈ হ'ব চাও আহাপ এটা ত্ৰিভুজ ধৰি লোৱা এইটো এটা ত্ৰিভুজ দিয়া আছে এ বি চি লৈছোঁ আমি ত্ৰিভুজৰ পৰিসীমা আছিল তিনিওটা বহু যোগফল এ বি প্লাছ বি চি প্লাছ চি এ আমি যদি যোগ কৰি দিওঁ এইটোৱে হৈ যাব ত্ৰিভুজুৰ পৰিসীমা আমাক ইয়াত দিয়া আছে ত্ৰিভুজৰ প্ৰতিটো বাহুৰ মাপ ত্ৰিভুজৰ পৰিসীমাৰ এক তৃতীয়াংশ ধৰি লৈছোঁ ইয়াৰে পৰিসীমা আমাৰ এক্স গতিকে পৰিসীমা যদি এক্স হয় প্ৰতিটো বাহুৰ মাপ গতিকে এ বি ইকুৱেলটো কিমান হ'ব এক্স বাই থ্ৰী হ'ব এক তৃতীয়াংশ বুলি কৈছে গতিকে আমাৰ বি চি অ' কিমান হ'ব এক্স বাই থ্ৰী হ'ব চিয়েও এক্স বাই থ্ৰী হ'ব গতিকে আমি দেখা পাইছোঁ যে তিনিওটা বাহুৰ মাপ আমাৰ এক্স বাই থ্ৰী ওলাইছে পৰিসীমাৰ এক তৃতীয়াংশৰ সমান বুলি দিয়া আছিল গতিকে যিবিলাক ত্ৰিভুজৰ তিনিওটা বাহুৰ মাপ সমান তেনেবোৰ ত্ৰিভুজৰ সমবাহু ত্ৰিভুজ গতিকে ইয়াতে অপশ্যন নম্বৰ চিটো আমাৰ কাৰেক্ট হৈ যাব ইয়াতে আমাক ট'টেল ষ্টুডেণ্ট দিয়া আছে দুইশ তাৰপিছত কৈছে কি যে ওৱান এইটি ষ্টুডেণ্ট এক্সাম দিবলৈ আহিছিল আৰু তাৰ ওৱান এইট্টি ষ্টুডেণ্টৰ আমাৰ ছেভেণ্টি পাৰ্চেণ্ট পাছ কৰিছে ছেভেণ্টি পাৰ্চেণ্ট আমাৰ পাছ বাকী ৰৈ যোৱা থাৰ্টি পাৰ্চেণ্টটো আমাৰ কি হ'ব ফেইল হ'ব গতিকে ইয়াতে সুধিছে কি তেন্তে পৰীক্ষাত অনুতীৰ্ণ পৰীক্ষাৰ্থীৰ সংখ্যা কিমান আমাৰ ছেভেণ্টি পাৰ্চেণ্ট যদি পাছ কৰে থাৰ্টি পাৰ্চেণ্টে আমাৰ ফেইল কৰিব থাৰ্টি পাৰ্চেণ্টটো হ'ব আমাৰ ফেইল আমাৰ এই কুৱেশ্যনটোত সুধিছে কিমানজন পৰীক্ষাৰ্থীও অনুতীৰ্ণ হৈছে গতিকে অনুতীৰ্ণৰ পাৰ্চেণ্টটো হৈছে থাৰ্টি পাৰ্চেণ্ট পৰীক্ষা দিব অহা ষ্টুডেণ্ট আছিল ওৱান এইট্টিজন ওৱান এইট্টিজনৰহে থাৰ্টিজনে ফেইল কৰিছে গতিকে আমি ওৱান এইট্টিৰ থাৰ্টি পাৰ্চেণ্ট উলিয়াই দিম ওৱান এইট্টিৰ থাৰ্টি পাৰ্চেণ্ট উলিয়াব লাগিলে ওৱান এইট্টি ইনটো থাৰ্টি ডিভাইডেড বাই হাণ্ড্ৰেড গতিকে জিৰ' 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 কেনচেল এইট্টিন ইন্টু থ্ৰী গতিকে এনচাৰ হৈ যাব ফিফটি ফ'ৰ গতিকে আমাৰ ইয়াতে অপশ্যন নম্বৰ বি টু কাৰেক্ট হ'ব নেক্সট থাৰ্টি থ্ৰী কুৱেশ্যন ইয়াতে দিছে এটা শ্ৰেণীকোঠাৰ সকলো ল'ৰাক একেৰেখাত থিয় কৰোৱা হ'ল সেই শৃংখলত কোনো এক ল'ৰাৰ স্থান দুই মূৰৰ পৰা ঊনবিংশ পোৱা গ'ল শ্ৰেণীকোঠাত থকা ল'ৰাৰ সংখ্যা এইটো এটা লাইনত শাৰীত ল'ৰাবিলাক বহোৱা আছে আৰু ইয়াতে এইজন ল'ৰাৰ আমাক স্থান দিছে স্থানটো দিছে কি দুই দুই মূৰৰ পৰা ইয়াৰ পৰা গ'লেও ই নাইনটিন হ'ব ইয়াৰ পৰা আহিলেও ই নাইনটিন হ'ব মানে ঊনবিংশ স্থানত আছে ই ঊনৈছ নম্বৰ স্থানত ই আছে গতিকে এতিয়া আমি ক'ব লাগে যে এই শ্ৰেণীটোত এই ৰেখাডালত কিমানজন ছাত্ৰ আছে এতিয়া আমি এইফালৰ পৰা গ'লে ঊনৈছ আৰু এইফালৰ পৰা যদি গনো ইয়াৰ আগলৈকে আমি কিমানজন পাম ওঠৰজন পাম ইটো ঊনৈছ নম্বৰত আছে ইয়াক নালাগে ইফালৰ পৰা আমি ঊনৈছ নম্বৰ পাই গ'লোঁ ইয়াক ধৰি ইয়াৰ পৰা একেলগে ঊনৈছ আৰু এইফালৰ পৰা যদি ইয়াক ধৰোঁ আমাৰ ঊনৈছ হ'ব গতিকে ইয়াক দুবাৰ ধৰা হ'ব গতিকে ইয়াক আমি নধৰোঁ ইয়াৰ চাইডৰজনক ধৰিম ইয়াকে লগে আমাৰ ইয়াৰ পৰা ইয়াকে কিমানজন ছাত্ৰ আছে ওঠৰজন ছাত্ৰ আছে গতিকে নাইনটিন প্লাছ এইটিন প্লাছ কৰি দিয়া আমি পাই যাম থাৰ্টি চেভেন গতিকে আমাৰ ইয়াতে আকৌ বি অপশ্যনটো আমাৰ কাৰেক্ট হৈ যাব নেক্সট থাৰ্টি ফ'ৰটোত দিছে যদি এটা সংখ্যা থাৰ্টি ফাইভ পাৰ্চেণ্ট বঢ়োৱা যায় তেতিয়াহ'লে তাৰ মান ওৱান এইট্টি নাইন হয় আমি ধৰি লৈছোঁ সংখ্যাটো এক্স আৰু এক্সৰ আমাৰ কিমান পাৰ্চেণ্ট বঢ়োৱা গৈছে থাৰ্টি ফাইভ পাৰ্চেণ্ট বঢ়োৱা গৈছে তেতিয়া আমি কিমান পাইছোঁ ওৱান এইট্টি নাইন পাম তাত লিখা আছে যদি এটা সংখ্যা থাৰ্টি ফাইভ পাৰ্চেণ্ট বঢ়োৱা হয় তাৰ মান ৱান এইট্টি নাইন পোৱা যায় তেন্তে সংখ্যাটো উলিয়াব লাগে আমি ইয়াতে এক্সটো ফাইন কৰিব লাগে গতিকে ইয়াতে এক্স প্লাছ থাৰ্টি ফাইভ পাৰ্চেণ্ট এক্সৰ থাৰ্টি ফাইভ পাৰ্চেণ্ট থাৰ্টি বাই হাণ্ড্ৰেড আমাৰ যেতিয়াই পাৰ্চেণ্ট আহিব নাম্বাৰটো ডিভাইডেড বাই হাণ্ড্ৰেড হয় ইয়াত ফাইভ এডি চেভেন ইয়াত ফাইভ এডি টুৱেণ্টি ইকুৱেল টু ওৱান এইট্টি নাইন আমি এক্স প্লাছ ছেভেন এক্স বাই টুৱেণ্টি ওৱান এইট্টি নাইন ইয়াক যদি আমি যদি প্লাছ কৰোঁ তেতিয়াহ'লে টুৱেণ্টি ইন্টু এক্স প্লাছ ছেভেন গতিকে টুৱেণ্টি ছেভেন এক্স ডিভাইডেড বাই টুৱেণ্টি ইকুৱেল টু ওৱান এইট্টি নাইন এক্সটো এইফালে ৰাখি আমি ভগ্নাংশটো যদি এইফালে লৈ আহোঁ ভগ্নাংশটোৰ প্ৰতিক্ৰম হৈ যাব মানে ওৱান এইট্টি ওৱান এইট্টি নাইন ইন্টু টুৱেণ্টি বাই টুৱেণ্টি ছেভেন হৈ যাব ইয়াত যাব নাইনে ডি থ্ৰী ইয়াত আমি যদি নাইনে থাকোঁ টু ওৱান টুৱেণ্টি ওৱান থ্ৰী ডি ছেভেন গতিকে ছেভেন ইন্টু টুৱেণ্টি থাকি গ'ল ওৱান ফৰ্টি হ'ব আমাৰ এন্সাৰ গতিকে ইয়াতে আমাৰ চি অপশ্যনটো হ'ব ওৱান ফৰ্টি থাৰ্টি ফাইভ নম্বৰ কুৱেশ্যন ইয়াতে দিছে যদি এটা চতুৰ্ভোজৰ কৰ্ণ দুডালে পৰস্পৰক লম্বভাৱে সমুদ্ধিখণ্ডিত কৰে তেন্তে সেই চতুৰ্ভোজটো এটা অপশ্যন প্ৰথমটো দিছে ট্ৰেপিজিয়াম ৰম্ব নেক্সট দিছে সামন্তৰিক নেক্সট ডিছৰ ওপৰৰ এটাও নহয় গতিকে এইডাই ট্ৰেপিজিয়ামটোত নহ'ব কাৰণ ট্ৰেপিজিয়ামৰ চিত্ৰটো আমি জানো এনেকুৱা এনেকুৱা চিত্ৰত এইডাল আৰু এইডাল কেতিয়াও লম্বভাৱে সমদৃখণ্ডিত হ'ব নোৱাৰে ছট্ৰেপিজিয়ামটো কেঞ্চেল নেক্সট আহিল সামন্তৰিক আৰু ৰম্ব সামন্তৰিকৰ সামন্তৰিকটো হৈছে এনেকুৱা সামন্তৰিকৰ বিপৰীত ভাৱবিলাক সমান আৰু সমান্তৰাল থাকে সামন্তৰিকৰ ক্ষেত্ৰত কৰ্ণবিলাক পৰস্পৰ সমৃদ্ধিখণ্ডিত হয় কিন্তু লম্বভাৱে সমৃদ্ধিখণ্ডিত নহয় লম্বভাৱে সমৃদ্ধিখণ্ডিত হোৱাৰ মানে হৈছে তাত যিহেতু সমৃদ্ধিখণ্ডিত হ'ব ইয়াত নব্বৈ ডিগ্ৰী কোণ সৃষ্টি কৰিব লাগিব কিন্তু আমাৰ সেইটো সামন্তৰিকৰ ক্ষেত্ৰত দেখা নাযায় এটা অপশ্যন নাম্বাৰ বি টো হ'ব কাৰেক্ট ৰম্ব নেক্সট থাৰ্টি চেভেন নম্বৰ কুৱেশ্যনটো দিয়া আছে যদি এটা বৰ্গক্ষেত্ৰৰ কালি ন চেণ্টিমিটাৰ আৰু তিনি চেণ্টিমিটাৰ বাহুবিশিষ্ট আয়তৰ কালিৰ সমান হয় তেতিয়া বৰ্গক্ষেত্ৰটোৰ প্ৰতিটো বাহুৰ মাপ উলিয়াব লাগে আমাৰ আয়তক্ষেত্ৰ এইটো আয়তৰ আমাক দিগ আৰু প্ৰশ্ন দিয়া আছে এটা দিয়া আছে নাইন চেণ্টিমিটাৰ আৰু এটা দিয়া আছে থ্ৰী চেণ্টিমিটাৰ আমি জানো যে আয়তৰ কালি দিগ পূৰণ প্ৰস্থ হয় গতিকে এতিয়া ডিগেৰো প্ৰস্থ নাইন ইনটু থ্ৰী গতিকে টুৱেণ্টি চেভেন হ'ব এনচাৰ আমাৰ আয়তটোৰ কালি আৰু কৈছে কি বৰ্গটোৰ কালিও আমাৰ সমান গতিকে বৰগৰ কালি বৰ্গটো আমাৰ বাহুবিলাক যিহেতু সমান চাৰিওটা বাহু সমান গতিকে বৰগৰ কালি আমাৰ আহে সূত্ৰটো হৈছে বাহু স্কোৱেৰ গতিকে বৰ্গৰ কালিটো যিহেতু টুৱেণ্টি ছেভেন হ'ব গতিকে বাহু স্কুৱাৰ কালটো টুৱেণ্টি ছেভেন গতিকে বাহুৰ পৰা আমি স্কোৱাৰটো উঠাই দিয়াৰ লগে লগে টুৱেণ্টি ছেভেনত ৰুট আহি গ'ল ৰুট টুৱেণ্টি ছেভেনটোক আমি লিখিব পাৰিম নাইন ইন্টু থ্ৰী ন তিনি গুণ সাতাইছ গতিকে ৰুট আমাৰ নাইন আৰু ৰুট থ্ৰী হ'ব ৰুট নাইন মানে আমি জানো থ্ৰী আৰু ৰুট থ্ৰীৰ ভেলু আমি ৰুট থ্ৰী কৰি ৰাখিলোঁ গতিকে ইয়াতে শুদ্ধ অপশ্যন দিয়া নাই থাৰ্টি চেভেনত আমাৰ অপশ্যনকেইটা আছে তিনি চেণ্টিমিটাৰ ন চেণ্টিমিটাৰ টুৱেণ্টি ছেভেন চেণ্টিমিটাৰ আৰু এইট্টি ওৱান চেণ্টিমিটাৰ গতিকে থ্ৰী নাইন টুৱেণ্টি ছেভেন এইট্টি ওৱান নাহিল আমাৰ আমাৰ আহিছে থ্ৰী ৰুট থ্ৰী চেণ্টিমিটাৰ এটা আয়তৰ পৰিসীমা এটা চাৰি মিটাৰ বাহুবিশিষ্ট বৰ্গৰ পৰিসীমাৰ সৈতে সমান আয়তৰ দিশ তাৰ প্ৰস্থৰ তিনি গুণ হয় তেন্তে আয়তটোৰ আমাক কালি উলিয়াব দিছে আমাক প্ৰথম ক্লুটো দিছে আয়তটোৰ পৰিসীমা আৰু চাৰি মিটাৰ বাহুবিশিষ্ট বৰ্গৰ পৰিসীমাৰ সমান গতিকে আমাৰ চাৰি মিটাৰ বাহুবিশিষ্ট যদি বৰ্গ থাকে আমাৰ চাৰি মিটাৰ বাহুবিশিষ্ট এটা বৰ্গ বৰ্গৰ পৰিসীমা আমি জানো চাৰি পূৰণ এটা বাহুৰ মাপ গতিকে এইটো হৈছে ছিক্সটিন চেণ্টিমিটাৰ আমাৰ এইটো হৈ যাব পৰিসীমা আমাৰ দিয়া আছে পৰিসীমাটো বৰ্গ আৰু আয়ত দুয়োটাৰে সমান গতিকে এইটো আয়তৰো পৰিসীমা হ'ব ছিক্সটিন চেণ্টিমিটাৰ তাৰ পিছত আৰু এটা দিয়া আছে আয়তটোৰ দিশ তাৰ প্ৰস্থৰ তিনি গুণ হয় আমি যদি প্ৰস্থটো এক্স বুলি ধৰোঁ তেতিয়াহ'লে আমি ইয়াৰ পৰা দিশ কিমান পাম কুৱেশ্যনটোত দিয়া হৈছে আয়তৰ দিশ তাৰ প্ৰস্থৰ তিনি গুণ আয়তৰ দিশটো প্ৰস্থৰ তিনি গুণ গতিকে থ্ৰী এক্স হ'ব আৰু আমি জানো যে আয়তৰ পৰিসীমাৰ সূত্ৰ কি আছিল দুই পূৰণ দিগজক প্ৰস্থ ইয়াতে দিশ কিমান পালোঁ থ্ৰী এক্স পালোঁ প্ৰস্থ কিমান পাইছোঁ এক্স পাইছোঁ গতিকে আমি পৰিসীমা কিমান পাইছিলোঁ ছিক্সটিন পাইছিলোঁ গতিকে ইকুৱেল টু ছিক্সটিন টু ছিক্সটিন এইট হৈ যাব এক্স থ্ৰী এক্স গতিকে ইয়াতে চাৰিটা এক্স হ'ব আৰু ইকুৱেল এইট পাম আমি ফ'ৰেদি আমি এইটক যদি ডিভাইড কৰি দিওঁ টু আহি যাব গতিকে এক্স ইকুৱেল টু আমি পালোঁ টু ইয়াতে আমাক উলিয়াব দিছিল কি আয়ত্তৰ কালি উলিয়াব দিছিল আচ্ছা আমি এক্স টু পালোঁ গতিকে আমাৰ দিশ কিমান হ'ব থ্ৰী ইন টু টু এক্স টু ইয়াতে যিহেতু থ্ৰী এক্স আছিল গতিকে এক্সত তাই আমি টু বঢ়াই দিলোঁ থ্ৰী ইন টু টু ছিক্স পালোঁ দিশ আৰু প্ৰশ্ন পালোঁ আমি দুই আয়তৰ কালি আয়তৰ কালি আছিল দিশ পুৰণ প্ৰস্থ গতিকে ইয়াতে দিশ পাইছোঁ আমি ছিক্স আৰু প্ৰস্থ পাইছোঁ টু গতিকে ছিক্স ইণ্টু টু ছয় দুগুণ হৈ যাব বাৰ মিটাৰ আমাৰ আগৰ কেইটা যিহেতু মিটাৰত দিয়া আছিল গতিকে সেইটো মিটাৰ স্কুৱেৰ হৈ যাব আমাৰ অপশ্যন নাম্বাৰ ডি টো শুদ্ধ হ'ব ইয়াতে টুৱেলভ মিটাৰ স্কুৱেৰ আয়তটোৰ আমাৰ কালি নেক্সট থাৰ্টি নাইন কুৱেশ্যনটো আছে সেইটো দিছে এটা টেংকিত পঞ্চাছ লিটাৰ পানী ভৰাব পাৰি মানে টেংকিটোৰ কেপাচিটি আমাক দিছে পঞ্চাছ লিটাৰ এতিয়া টেংকীটোত কেৱল থাৰ্টি পাৰ্চেণ্ট ভৰ্তি হৈ আছে টেংকীটোত অলৰেডি পানী আছেই থাৰ্টি পাৰ্চেণ্ট পানী আছে পঞ্চাছ লিটাৰৰ থাৰ্টি পাৰ্চেণ্ট পানী অলৰেডি টেংকিটোত আছেই এতিয়া টেংকীটোত আমি ফিফটি পাৰ্চেণ্ট ভৰাব লাগে এতিয়া কিমান লিটাৰ পানীৰ প্ৰয়োজন হ'ব আমাৰ টেংকীটোত থাৰ্টি পাৰ্চেণ্ট আমাৰ ভৰি থোৱা আছে পানী আৰু আমি ফিফ ফিফটি পাৰ্চেণ্ট টেংকিটো ভৰ্তি কৰিব লাগে টেংকিটোৰ কেপাচিটি হৈছে এইটো টেংকি টেংকীটোত আমাৰ ফিফটি লিটাৰ পানী ধৰে ফিফটি লিটাৰত আমাৰ থাৰ্টি পাৰ্চেণ্ট পানী টেংকিটোত আছে অলৰেডি গতিকে আমি ফিফটিৰ থাৰ্টি পাৰ্চেণ্ট উলিয়াই ল'ম কিমান পানী আছে ফিফটিৰ আমি যদি থাৰ্টি পাৰ্চেণ্ট উলিয়াওঁ ফিফটি ইণ্টু থাৰ্টি ডিভাইডেড বাই হাণ্ড্ৰেড পাৰ্চেণ্ট আছে গতিকে এক্সৰ দুটা জিৰ' কেনচেল ফাইভ ইনটো থ্ৰী পোন্ধৰ পোন্ধৰ লিটাৰ গতিকে আমাৰ টেংকীটোত অলৰেডি পোন্ধৰ লিটাৰ পানী আছে টেংকীটোত আমি ভৰাব লাগে ফিফটি পাৰ্চেণ্ট পঞ্চাছ লিটাৰ টেংকীটোত পানী ধৰে পঞ্চাছৰ আধা কিমান হ'ব পঁচিছ লিটাৰ ফিফটি পাৰ্চেণ্ট ভৰাব লাগে মানে কি আধা গতিকে পঞ্চাছ লিটাৰ টেংকিটোৰ কেপাচিটি আমি ভৰাব লাগে কিমান পঁচিছ লিটাৰ গতিকে আমাৰ ভৰোৱা আছে কিমান পোন্ধৰ লিটাৰ ভৰাই থৈ আছে অলৰেডি আমি পঁচিছ লিটাৰ ভৰাব লাগে গতিকে ইয়াৰে ডিফাৰেঞ্চটো উলিয়াই দিলেই হ'ল টুৱেণ্টি ফাইভ লিটাৰ মাইনাছ ফিফটিন লিটাৰ গতিকে আমাৰ এন্সাৰ হৈ গ'ল টেন লিটাৰ আমি আৰু টেন লিটাৰ পানী ভৰালে টেংকিটোত আমাৰ ফিফটি পাৰ্চেণ্ট টেংকিটো ভৰ্তি হ'ব ছ' আমাৰ অপশ্যন নাম্বাৰ হৈ যাব বি নেক্সট ফৰ্টি নম্বৰ কুৱেশ্যনটো দিছে যদি এ বি চি এ ক্ৰমে এ প্লাছ বুজাইছে বি মাইনাছ বুজাইছে আৰু চি এ ক্ৰছ প্ৰডাক্ট বুজাইছে তেতিয়া আমাক এটা ৰিলেশ্যন দিছে টেন চি ফ'ৰ আমাৰ চি এ ক্ৰছ বুজাইছে গতিকে চিৰ ঠাইত আমি ক্ৰছ কৰি দিছোঁ নেক্সট এ আছে এৰ ঠাইত আছে আমাৰ প্লাছ নেক্সট ফ'ৰ চি ফ'ৰ ফ'ৰ ইণ্টু ফ'ৰ নেক্সট বি আছে বি এ আমাৰ মাইনাছ বুজাইছে মাইনাছ ছিক্স আচ্ছা ইয়াৰে আমাক ভেলু উলিয়াব পাৰিছে একদম সহজেটো এইটো আমাৰ বদমাছ ৰোলত আহি যাব প্ৰথমে আমি কাম কৰিব লাগিব ব্ৰেকেট গতিকে ব্ৰেকেটৰ কাম কৰিলোঁ ফ'ৰ ইন্টু টেন ফ'ৰ্টি প্লাছ ফ'ৰ ইনটু ফ'ৰ ছিক্সটিন মাইনাছ ছিক্স বদমাছটো আছিল আমাৰ বি অ' ডি এম এ এছ এডিশ্যন তাৰপিছত আছিল আমাৰ ছাবট্ৰেকশ্যন গতিকে আমি এডিশ্যন কৰিলোঁ ফাৰ্ষ্টতে ছিক্স প্লাছ ফাইভ গতিকে ফিফটি ছিক্সৰ পৰা ছিক্স গতিকে আমাৰ ৰিজাল্ট পাই গ'লোঁ ফিফটি গতিকে ফিফটি আছে আমাৰ অপশ্যন চি গতিকে চি অপশ্যনটো আমাৰ কাৰেক্ট হৈ যাব নেক্সট ফৰ্টি ওৱান কুৱেশ্যনটোত দিছে আমাক ইয়াতে এডাল দণ্ডলেখ দিছে আৰু কৈছে কি যে দণ্ডলেখডালত আমাৰ তলত কিছুমান দিয়া আছে লেছ দেন থাৰ্টি থাৰ্টি টু ছিক্সটি পাৰ্চেণ্ট আৰু ছিক্সটি পাৰ্চেণ্টতকৈ বেছি গ্ৰেটাৰ দেন ছিক্সটি তাৰ ওপৰত কিছুমান ভেলু লিখা আছে টুৱেণ্টি টুৱেণ্টি এইট টুৱেলভ এতিয়া আমাক সুধিছে কিমান শতাংশ পৰীক্ষাৰ্থীৰ নম্বৰ ছিক্সটি পাৰ্চেণ্টতকৈ বেছি আছে আমাৰ ছিক্সটি পাৰ্চেণ্টতকৈ বেছি টকা গ্ৰাফডাল হৈছে এইডাল এইটো লিখা আছে টুৱেল্ভ লিখা আছে ইয়াতে গ্ৰেটাৰ দেন ছিক্সটি বুলি লিখা আছে আমাক এইটো এইটো হৈছে ডেফিনেট ভেলুটো আমাৰ বাৰজন ছাত্ৰ আছে ছিক্সটি পাৰ্চেণ্টতকৈ বেছি পোৱা এতিয়া সুধিছে যে কিমান শতাংশত উলিয়াব দিছে বাৰজন ছাত্ৰটো আমি শতাংশত লৈ যাব লাগিব গতিকে ঠিক আছে ইয়াতে দিয়া থকা আমাৰ নাম্বাৰবিলাক আমি যোগ কৰিছোঁ এটাত দিয়া আছে টুৱেণ্টি এটাত দিয়া আছে টুৱেণ্টি এইট তাৰপিছত দিয়া আছে টুৱেলভ এইটো হৈছে ট'টেল নাম্বাৰ অফ ষ্টুডেণ্ট আমি ট'টেল নাম্বাৰ অফ ষ্টুডেণ্ট আমি ইয়াৰ পৰা পাম ছিক্সটি গতিকে ট'টেল নাম্বাৰ অফ ষ্টুডেণ্ট ছিক্সটি আৰু ইয়াৰে বাৰজনে আমাৰ ছিক্সটি পাৰ্চেণ্টতকৈ বেছি মাৰ্কচ পাইছে গতিকে ইয়াৰে ছিক্সটি পাৰ্চেণ্টতকৈ বেছি মাৰ্ক পোৱা ছাত্ৰৰ আমাৰ যিটো শতাংশ উলিয়াব দিছে তেতিয়া হ'ব আমাৰ বাৰজন ছাত্ৰই পাইছে ষাঠিজন ছাত্ৰৰ ভিতৰত আৰু শতাংশ উলিয়াব দিছে গতিকে হাণ্ড্ৰেড জিৰ' জিৰ' কেঞ্চেল ছিক্স টু ছয় দুগুণ বাৰ গতিকে দহ ইণ্টু দুই গতিকে বিছ পাৰ্চেণ্ট হ'ব আমাৰ বিছ পাৰ্চেণ্ট হৈ যাব শুদ্ধ এন্সাৰ বিছ পাৰ্চেণ্ট ছাত্ৰই ষাঠিতকৈ বেছি নম্বৰ লাভ কৰিছে গতিকে অপশ্যন নম্বৰ বি ইজ কাৰেক্ট নেক্সট ফ'ৰ্টি নাম টু নাম্বাৰ কুৱেশ্যনটোত দিছে আমাক যদি এটা চুঙাৰ ব্যাস ব্যাসটো দিছে আমাক পাঁচ চেণ্টিমিটাৰ ব্যাস আমি ডি ডি বুজাওঁ ব্যাসক ডাই মিটাৰ ডিটো দিছে আমাক পাঁচ চেণ্টিমিটাৰ তাৰপিছত আমাক কি কৈছে আয়টন আয়তন হ'লে ভি ভলিউম আয়তনটো দিছে আমাক ছিক্স ফিফটি চেণ্টিমিটাৰ কিউব দিছে এতিয়া উলিয়াব কি লাগে চুঙাটোৰ উচ্চতা উচ্চতা হ'লে আমি এইচ এদি বুজাওঁ আমাক এইটচটো লাগে ধৰি লওক এইটো এটা চুঙা আছে চুঙাটোৰ আমাক ব্যাস দিছে ব্যাস হ'লে এই গোটেইখিনি আমাক লাগে কি ব্যাসাৰ্ধ গতিকে আমি জানো ব্যাসাৰদ্ধটো ব্যাসৰ আধা গতিকে আমি ব্যাসাৰ্ধ বুজাব আৰ এডি আৰ ইকুৱেলটো কিমান হৈ যাব ফাইভ বাই টু চেণ্টিমিটাৰ হৈ যাব ভলিউম আমাক দিয়া আছে আমি এতিয়া জানিব লাগিব চুঙাৰ আয়তনৰ সূত্ৰ চুঙাৰ আয়তনৰ সূত্ৰ হৈছে পাই আৰ স্কুৱেৰ এইটচ গতিকে চুঙাৰ আয়তন দিয়া হৈছে আমাক ছিক্স ফিফটি এইটো সমাধান কৰি দিলে আমাৰ এইটছ আহি যাব ইয়াৰ পৰা আমি পাইৰ ভেলু জানো আৰৰ ভেলু জানো পাইৰ ভেলু হৈছে টুৱেণ্টি টু বাই ছেভেন সাতভাগৰ বাইছ আৰ হৈছে আমাৰ ফাইভ বাই টু ফাইভ বাই টু স্কুৱেৰ আছে গতিকে আমি ফাইভ বাই টু দুইবাৰ লিখি দিছোঁ ইণ্টু এইটচ এইটছটো আমিতো নাজানো ছিক্স ফিফটি পাইখিনি আমি টু ইলেভেন হ'ব নেক্সট ওপৰত ফাইভ ফাইভ আছে আৰু ইলেভেন আছে গতিকে আমি কৰি দিছোঁ ইলেভেন ইন্টু ফাইভ ইণ্টু ফাইভ বৰ্তমান ই এনেদৰে থাকক এইটছ ইকুৱেল টু ছিক্স ফিফটি অলপকেতো আমি পাইছিলোঁ যদি এইফালৰ পৰা এইফালে যদি চিফ্ট হয় লেফ্ট হেণ্ড ছাইডটো ৰেট ছাইড ৰাইট হেণ্ড চাইড বা ৰাইট হেণ্ড চাইডটো লেফ্ট হেণ্ড ছাইড তেতিয়া আমাৰ ভগ্নাংশবিলাক কি হৈছে প্ৰতিক্ৰম হৈছে মানে ভগ্নাংশটো উল্টা হৈ যায় গতিকে এইট ছিকুৱেল টু আমাৰ ছিক্স ফিফটিৰ ছাইডত যোগ যোৱাৰ লগে লগে উল্টা হৈ যাব ছেভেন ইন্টু টু ইলেভেন ইন্টু ফাইভ ইনটো ফাইভ আমি পাছেদি ছিক্স ফিফটিক আমি ডিভাইড কৰি দিছোঁ বাৰু ওৱান ফিফটিন থ্ৰী তেৰ পাঁচগুণ পইচাতে আমি জানো ওৱান থাৰ্টি ওৱান থাৰ্টি এগেইন ফাইভেটি ফাইভ ইন্টু টু টেন টেন হ'লে থ্ৰী থাৰ্টি ছিক্স হ'ব गके पाईल ट्वेंटी सिक्स इंटू सेभेन इंटु टू डिडेड बोर थार्टी सिक्स थ्री सिक्स फोर इलेवेने डिड कर गए इलेवेन डिवेड कर ले इलेन इंट थ्री थ्री पैंट पॉइंट सामथिंग गति के थार्टी थ्री सेन्टिमिटार আমাৰ থাৰ্টি থ্ৰী চেণ্টিমিটাৰ যিহেতু অপশ্যনত আছে থাৰ্টি থ্ৰী পইণ্ট জিৰ' আৰু কিবা আহিব এইফালে জিৰ' থ্ৰী আহিব থাৰ্টি থ্ৰী পইণ্ট জিৰ' থ্ৰী গতিকে ইয়াক আমি জিৰ' থ্ৰীটো ইলিমিনেট কৰি দিছোঁ আৰু থাৰ্টি থ্ৰীৰ ইকুৱেল হ'ব গতিকে আমাৰ অপশ্যন নাম্বাৰ চি টু হৈ যাব কাৰেক্ট নেক্সট ফৰ্টি থ্ৰী কুৱেশ্যনটো দিছে চাৰি বাজি বিছ মিনিট মিনিট আৰু ঘণ্টাৰ কাটা দুডালৰ মাজৰ কোণৰ পৰিমাণ উলিয়াব দিছে এতিয়া যদি আমাৰ চাৰি বাজি বিছ মিনিট হয় তেতিয়া এপ্ৰক্সিমেটলি মিনিটৰ কাটা আৰু ঘণ্টাৰ কাটা তেলৰ মাজত টু মিনিটৰ গেপ এটা থাকে এপ্ৰক্সিমেটলি টু মিনিট একজেক্ট টু মিনিট নহয় টু মিনিটতকৈ অলপমান কমকৈ থাকে গতিকে আমি চাব লাগিব কি যে এক মিনিটত আমাৰ কিমান ডিগ্ৰী থাকে আমি জানো যে এক মিনিটত ষাঠি বা ঘিটা সেই থাকে ষাঠি ছেকেণ্ডত আমাৰ এক মিনিট হয় গতিকে তাত সৰু সৰু ঘৰ চাৰিটা থাকে যিহেতু আমি ষাঠি দি ডিভাইড কৰি দিম আমাৰ ট'টেল যিহেতু ঘৰেটো আমাৰ গ'ল হয়তো ছ' ইয়াৰ পৰা লৈ যদি ইয়াকে লগে লগে যদি সম্পূৰ্ণ এটা ঘূৰণ সম্পূৰ্ণ কৰে তেতিয়াহ'লে ইয়াত থ্ৰী ছিক্সটি ডিগ্ৰী হয় গতিকে আমি থ্ৰী ছিক্সটি ডিগ্ৰীক ছিক্সটি দি আমি ডিভাইড কৰি দিলে ছিক্স ডিগ্ৰী পাওঁ এক মিনিটত আমাৰ ছিক্স ডিগ্ৰী আহে গতিকে দুই মিনিট গতিকে ইয়াতে হ'ব বাৰ ডিগ্ৰী আমাৰ দুই মিনিটতকৈ যিহেতু অলপ কম থাকে বুলি কৈছিলোঁ গতিকে ইয়াতে অপশ্যন বি টো হৈ যাব দহ ডিগ্ৰী নেক্সট ফৰ্টি ফ'ৰটোত দিছে যদি এটা সংখ্য়াৰ এশ পাৰ্চেণ্ট এশ পাৰ্চেণ্টৰ মান আমাৰ ছিক্সটিন হয় তেন্তে সংখ্যাটোৰ ফিফটি পাৰ্চেণ্টৰ মান কিমান হ'ব হাণ্ড্ৰেড পাৰ্চেণ্টৰ মান যদি ছিক্সটিন হয় তেতিয়াহ'লে আমাক সুধিছে ফিফটি পাৰ্চেণ্টৰ ভেলু আমাৰ কিমান হ'ব হাণ্ড্ৰেডৰ আধা ফিফটি গতিকে ছিক্সটিনৰ আধা কৰি দিয়া এইট গতিকে আমাৰ ফিফটি পাৰ্চেণ্টৰ ভেলু হৈ যাব এইট ইয়াতে অপশ্যন নম্বৰ ডি টু কাৰেক্ট আমাৰ দহজন মানুহৰ গঢ় বয়স দিছে আমাৰ দহজন মানুহৰ গঢ় বয়স দিছে ছিক্সটি ইয়াৰ্ছ তাৰে আঠজনৰ মুঠ বয়স আমাৰ আঠজনৰ মুঠ বয়স হৈছে ফ'ৰ এইট্টি এইট তেন্তে বাকী থকা দুজনৰ বয়স আমাৰ দহজন মানুহৰ এইটো হৈছে গঢ় এভাৰেজ গতিকে আমাৰ দহজন মানুহৰ মুঠ ফৰ কিমান হ'ব মুঠ এটাই ওজন বা মুঠ বয়স দিছে আচ্ছা আচ্ছা মুঠ বয়স দিছে আচ্ছা মুঠ বয়স কিমান হ'ব টেন ইনটু ছিক্সটি ছয়শ ছয়শ বছৰ হ'ব গতিকে ইয়াতে দিছে আমাৰ আঠজন মানুহৰ মুঠ বয়স ফ'ৰ এইট্টি এইট গতিকে বাকী থকা দুজন মানুহৰ ছিক্স হাণ্ড্ৰেডৰ পৰা আমি ফ'ৰ এইট্টি এইট মাইনাছ কৰি দিলোঁ আমি পাই যাম ওৱান ওৱান টু গতিকে বাকী থকা দুজন মানুহৰ মুঠ বয়স হ'ব এশ বাৰ বছৰ গতিকে ইয়াতে উলিয়াব দিছে আমাক গড় বয়স গতিকে দুইজন মানুহৰ গড় বয়স মুঠ বয়সক হৈছে এশ বাৰ গতিকে আমাৰ দুজন মানুহ আছে গতিকে দুই দি আমি হৰণ কৰি দিম গতিকে দুই দি হৰণ কৰি দিলে আমি পাই যাম পাঁচ দুগুণ দহ বাৰ ছয় দুগুণ বাৰ ফিফটি ছিক্স ইয়াৰ গতিকে ইয়াতে অপশ্যন নাম্বাৰ চি টো কাৰেক্ট হ'ব ফৰ্টি চেভেনটো আমাক দিছে লখাগু ফ'ৰ বাই থ্ৰী আৰু নাইন বাই ছিক্সটিনৰ লখাগু আৰু গোসাগুৰ পূৰণ ফল উলিয়াব দিছে আমি জানো যে দুটা সংখ্যা যদি লখাগু আৰু গোসাগুৰ পূৰণ ফল সংখ্যা দুটাৰ পূৰণ ফলৰ সমান হয় গতিকে এই দুটা সংখ্যাৰ আমাৰ লখাগুৰু আৰু গোসাগুৰ পূৰণ ফল উলিয়াব দিছে গতিকে আমি সংখ্যা দুটা পূৰণ কৰি দিম ফ'ৰ বাই থ্ৰী ইণ্টু নাইন বাই ছিক্সটিন তিনি তিনি গুণ ন আৰু চাৰি চাৰি গুণ ষোল্ল গতিকে ইয়াতে আমাৰ এন্সাৰ হৈ যাব থ্ৰী বাই ফ'ৰ অপশ্যন এ টো আমাৰ কাৰেক্ট হৈ যাব তলৰ উল্লেখ কৰা সংখ্যাবোৰৰ ভিতৰত অমিলটো বাছি উলিওৱা ইয়াতে প্ৰথমতে দিছে টুৱেণ্টি ফাইভ থাৰ্টি ছিক্স ছিক্সটি ফ'ৰ ছেভেণ্টি ছৰি ছিক্সটি ফ'ৰ আৰু ছেভেণ্টি এইট ইয়াগ লিখি দিছোঁ ছিক্সটি ফ'ৰ ছিক্সটি ফ'ৰ আৰু ছেভেণ্টি এইট দিয়া আছে ইয়াতে আমি দেখিয়ে গম পাইছোঁ টুৱেণ্টি ফাইভ এইটো হৈ যাব ফাইভৰ স্কোৱাৰ এইটো হৈ যাব ছিক্সৰ স্কোৱাৰ এইটো হৈ যাব এইটৰ স্কোৱাৰ ছেভেণ্টি এইটো কাৰো স্কোৱাৰ নহয় পাৰফেক্ট স্কোৱাৰ নহয় গতিকে ছেভেনটি এইট টু হৈ যাব আমাৰ অমিল অপশ্যন নাম্বাৰ ডি ইজ কাৰেক্ট নেক্সট আমাৰ ফিফটিন নাম্বাৰ কুৱেশ্যনটোত দিছে এটা ট্ৰেপিজিয়ামৰ উচ্চতা দিছে আঠ চেণ্টিমিটাৰ আৰু সমান্তৰাল বাহু দুটাৰ জগফল দিছে ছিক্সটিন চেণ্টিমিটাৰ আমাৰ ট্ৰেপিজিয়ামবিলাক এনেকুৱা হয় দেখাত ট্ৰেপিজিয়ামৰ আমাৰ কালিটো উলিয়াব দিছে ট্ৰেপিজিয়ামৰ কালিৰ সূত্ৰ আছিল সমান্তৰাল বাহু দুটাৰ যোগফল সমান্তৰাল বাহু দুটাৰ যোগফল ইয়াতে আমাক দিয়া আছে ছিক্সটিন পুৰণ আমি কি কৰিব লাগে উচ্চতা ইয়াতে উচ্চতা দিয়া আছে আঠ গতিকে আমি আঠ দি দিলোঁ আৰু ইয়াৰ লগত আছিল হাফ হাফ ইণ্টু সমান্তৰাল বাহু দুটাৰ যোগফল আৰু ইয়াৰ মাজৰ লম্বা উচ্চতা গতিকে এইট আঠ দুগুণ হ'ল গতিকে আঠ আঠগুণ ছিক্সটি ফ'ৰ চেণ্টিমিটাৰ স্কুৱাৰ সেইটো হৈছে আমাৰ এনচাৰ চি নম্বৰ অপশ্যনটো কাৰেক্ট নেক্সট ফিফটি ওৱানটোত দিছে এজনে ঘোঁৰা এটা বেচিছে দুয়োটাৰে আমাৰ চেলিং প্ৰাইচটো একেই কিমানত চেল কৰিছে ওঠৰ হাজাৰ টকাত তাৰপিছত সি এটা ঘোঁৰাত বিছ পাৰ্চেণ্ট লাভ হৈছে সেইটো প্ৰফিট হৈছে আৰু এটাত লছ হৈছে কিমান বিছ পাৰ্চেণ্টেই আমাৰ দুয়োটাৰে প্ৰফিট আৰু লছৰ পাৰ্চেণ্টেজটো একেই আছে সদায় মনত ৰাখিবা যদি লছ আৰু প্ৰফিটৰ পাৰ্চেণ্টেজ দুটা যদি একেই থাকে তেতিয়াহ'লে সদায় অভাৰঅল তাৰ লচেই হ'ব এটা হ'ল ৰাজৰ মুঠ লাভ বা লোকচানৰ পৰিমাণ শ্বৰ্টকাটত কৰি দিছোঁ ইয়াৰ সদায়তো লছেই হ'ব এইটো সদায় মনত ৰাখিবা যদি প্ৰফিট আৰু লছ পাৰ্চেণ্টেজ দুটা যদি একে থাকে চেলিং প্ৰাইচ যদি একেই থাকে তেতিয়াহ'লে সদায় তাৰ লছ হ'ব গতিকে লছত আমাৰ টুৱেণ্টি শিল গতিকে টুৱেণ্টিৰ আমি ল'ম স্কুৱাৰ যিটো প্ৰফিট হয় আৰু লছ হয় দুয়োটা যিহেতু একেই হ'ব তাৰ এটাৰ স্কুৱাৰ ল'লেই হ'ল আৰু ডিভাইডেড বাই হাণ্ড্ৰেড পাৰ্চেণ্ট গতিকে আমি বিছ বিছ গুণ পাম চাৰিশ ডিভাইডেড বাই হাণ্ড্ৰেড গতিকে ইয়াৰ পৰা আমি পাৰোঁ ফ'ৰ পাৰ্চেণ্ট এইটো চি টু অপশ্যন কাৰেক্ট হৈ যাব ফিফটি টু কুৱেশ্যনটো দিছে যদি এটা আয়তৰ প্ৰস্থ দৈৰ্ঘতকৈ দহ মিটাৰ কম হয় আয়ত্তৰ পৰিসীমা আমাক বেয়া আছে আমাক পৰিসীমা দিয়া আছে চল্লিছ মিটাৰ আৰু নেক্সট ষ্টেটমেণ্টটো দিছে আমাৰ আয়তৰ প্ৰস্থটো উলিওৱা দিছে আৰু নেক্সট ষ্টেটমেণ্টটো দিয়া আছিল কি এটা আয়তৰ প্ৰস্থ দৈৰ্ঘতকৈ দহ মিটাৰ কম আমি যদি দিগ এক্স বুলি লওঁ প্ৰস্থ কিমান পাম কি কৈছে দৈৰ্ঘতকৈ দহ মিটাৰ কম প্ৰস্থটো গতিকে এক্সৰ পৰা আমি দহ মাইনাছ কৰি দিম এইটো হৈ যাব আমাৰ প্ৰস্থ আৰু এক্সটো আমি যিহেতু দিগ বুলি ধৰিছোঁ এক্স মাইনাছ টেনটো হৈ যাব আমাৰ প্ৰস্থ এতিয়া লাগে কি আমাক প্ৰস্থটো উলিয়াব লাগে মানে ইয়াৰ পৰা আমি এক্সটো উলিয়ালে পাই যাম আচ্ছা পৰিসীমাৰ সূত্ৰ কি আছিল দুই পুৰণ দীঘযোগ প্ৰস্থ দিগ আছে এক্স প্ৰস্থ হৈছে এক্স মাইনাছ টেন ইকুৱেল টু কিমান হ'ব ফৰ্টি আমাক দিয়া আছে পৰিসীমা দুই দুই চল্লিছত কাটি দিলোঁ বিছ এক্স এক্স হৈ যাব টুৱাইচ এক্স মাইনাছ টেন ইকুৱেল টু টুৱেণ্টি দহটো মাইনাছ আছে এইফালৰ লগতে সেই গ'লে কি হৈ যাব প্লাছ হৈ যাব টুৱাইচ এক্স টুৱেণ্টি প্লাছ টেন থাৰ্টি এক্স টু টু এইফালে মাল্টিপ্লাই হৈছে এইফালে গ'লে ডিভিজন হৈ যাব হৰণ দুই দি আমি ত্ৰিছত কিমান বাৰ কাটি দিব পাৰিম পোন্ধৰ দুগুণ ত্ৰিছ গতিকে আমাৰ আহি যাব এন্সাৰ ফিফটিন এক্স টু এতিয়া আমাক উলিয়াব কি দিছিল প্ৰস্থটো উলিয়াব লাগে আমি এইটো পালোঁ দিশ ইয়াৰ পৰা দহ মিটাৰ কমাই দিয়া এক্স মাইনাছ টেনটো প্ৰস্থ গতিকে দহ মিটাৰ কমাই দিলে কিমান পাই যাম প্ৰস্থ পাই যাম আমি পাঁচ মিটাৰ গতিকে ইয়াতে অপশ্যন এ টো কাৰেক্ট হ'ব নেক্সট ফিফটি থ্ৰীটো দিয়া আছে যদি এটা সংখ্যাৰ দুগুণ দুইশৰ ছিক্সটি পাৰ্চেণ্টৰ সমান হয় আমাৰ কৈছে কি এটা সংখ্যাৰ দুই গুণটো দুইশৰ ছিক্সটি পাৰ্চেণ্টৰ সমান হ'ব আমি সংখ্যাটো ধৰি লৈছোঁ এক্স গতিকে ইয়াত দুই গুণ টুৱাইচ এক্স হ'ব টুৱাইচ এক্সটো আমাৰ এইটো হৈ যাব দুইশৰ ছিক্সটি পাৰ্চেণ্টৰ সমান বুলি কৈছে তেন্তে সংখ্যাটো আধা লাগে আমি এক্স উলিয়াম তাৰপিছত এক্সক দুই দি হৰণ কৰি দিম গতিকে ইয়াতে যাব জিৰ' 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 কেঞ্চেল ছয় দুগুণ বাৰ একশ বিছ হৈ যাব এইফালে হৈছে টইচ এক্স দুই ডি এক চৌবিছত যাব ষাঠি দুগুণ এক চৌবিছ গতিকে এক্সটো পালোঁ আমি ষাঠি গতিকে এক্সৰ আধা সুধি হৈছে আমাক সংখ্যাটোৰ আধা গতিকে এক্স বাই টুটো আমি পাই যাম ত্ৰিছ অপশ্যন এ টো কাৰেক্ট হ'ব নেক্সট আছে আমাৰ ফিফটি ফ'ৰ কুৱেশ্যনটো এনেকুৱা ধৰণৰ এখন টেবুল দিছে আৰু ইয়াৰে মাজত ইয়াতে এটা কুৱেশ্যন মাৰ্ক দিয়া আছে এইটো কিমান হ'ব উলিয়াব লাগে আচ্ছা আমি ইয়াৰ পৰা দেখিছোঁ যে থ্ৰীৰ পৰা নাইনলৈকে থ্ৰী মাল্টিপ্লাই হৈছে থ্ৰী ইনটো থ্ৰী তিনি তিনিগুণ ন ফ'ৰৰো কি হৈছে ফ'ৰৰ স্কোৱাৰ আহিছে ফ'ৰ ইন্টু ফ'ৰ চাৰি চাৰিগুণ ষোল্ল নেক্সট টুটো ছেইম কেছ ইন টু টু দুই দুই গুণ চাৰি আচ্ছা নেক্সট মাজৰটোত কি হৈছে নাইন ইন্টু থ্ৰী তলৰ পৰা আমাৰ ওপৰলৈ গৈছে নাইন ইন টু থ্ৰী নেক্সট ছিক্সটিন ইন টু থ্ৰী ছিক্সটি ফ'ৰ গতিকে ফ'ৰ ইণ্টু থ্ৰী ফ'ৰ ইন্টু থ্ৰী কিমান হ'ব টুৱেলভ টুৱেল্ভ ক'ত আছে বি অপশ্যনটোত আছে বি টোত আছে আমাৰ টুৱেল্ভ বি গতিকে এইটো হৈছে মোৰ আমাৰ কাৰেক্ট অপশ্যন নেক্সট ফিফটি ছিক্স কুৱেশ্যনটোত দিছে তলত উল্লেখ কৰা উক্তিবিলাকৰ ভিতৰত কোনটো শুদ্ধ আমাক উলিয়াব দিছে প্ৰথমতে কৈছে সকলো যুগ্ম সংখ্যাই যৌগিক সকলো যুগ্ম সংখ্যা যৌগিক নহয় কাৰণ আমাৰ টু টু যুগ্ম আৰু ই কি হয় মৌলিক হয় গতিকে আমাৰ অপশ্যন এ টো ফুল নেক্সট অপশ্যন বিটোত দিছে কি শূন্য এটা মৌলিক সংখ্যা শূন্য মৌলিক হ'ব নোৱাৰে কাৰণ আমি পাইছিলোঁ যে মৌলিকৰ দুটা সাধাৰণ উৎপাদক থাকিব লাগে শূন্যতো সাধাৰণ উৎপাদক কি আছে জিৰ'ত বাদে বেলেগ উৎপাদক নায়েই গতিকে ওৱান আৰু সেই সংখ্যাটো নিজে তাৰ কি হ'ব লাগে সাধাৰণ উৎপাদক হ'ব লাগে কিন্তু আমাৰ শূন্যটোৰ মৌলিক নহয় ছ' চি অপশ্যনটোত ইয়াতে কি দিছে সকলো মৌলিক সংখ্যাই অযুগ্ম সকলো মৌলিক সংখ্যা অযুগ্ম নহয় ইয়ো ভুল হ'ব কাৰণ আমাৰ নাইনটো অযুগ্ম কিন্তু ই যৌগিক সংখ্যা মৌলিক নহয় নেক্সট দিছে ডিটো মৌলিক সংখ্যা সংখ্যা অসংখ্য আচ্ছা ডি টো আমাৰ কাৰেক্ট হ'ব কাৰণ আমাৰ মৌলিক সংখ্যা অসংখ্য আছে আমি হিচাপ কৰি তাক শেষ কৰিব নোৱাৰোঁ গতিকে ইনফিনিটিক লাগি যাব গতিকে ডি অপশ্যনটো ইয়াতে শুদ্ধ হ'ব নেক্সট ফিফটি চেভেন কুৱেশ্যনটো আছে আমাৰ এইটো চাইছোঁ এইবাৰ ফিফটি চেভেন কুৱেশ্যনটোত দিছে কি ধৰা হ'ল দুটা সংখ্যাৰ লখাগু আমাৰ লখাগু এল চি এম লখাগু দিছে টু চেভেণ্টি ছিক্স আৰু গোসাগু আমি এইচ চি এফ লখাগু দিছে দুইশ ছিয়ত্তৰ আৰু গোসাগু দিছে আমাৰ তিনি এতিয়া কৈছে কি তাৰে এটা সংখ্যাৰ এক তৃতীয়াংশৰ মান যদি টুৱেণ্টি থ্ৰী হয় তেন্তে আনটো সংখ্যা আমি উলিয়াব লাগে আচ্ছা যদি আমাৰ এটা সংখ্যাৰ এক তৃতীয়াংশৰ মান টুৱেণ্টি থ্ৰী এক তৃতীয়াংশ মানে কি তিনিভাগৰ এক অংশ সংখ্যাটো তিনিভাগৰ এক অংশৰ মান আমাক কিমান দিছে টুৱেণ্টি থ্ৰী দিছে যদি আমি ধৰিলোঁ সংখ্যাটো এক্স বুলি গতিকে এক্স ৱে থ্ৰী ইকুৱেল টু আমি টুৱেণ্টি থ্ৰী পাম টুৱেণ্টি থ্ৰী পালে এইটো ক্ৰছ মাল্টিপ্লিকেশ্যন কৰি দিয়া বজ্ৰপূৰণ বজ্ৰপূৰণ কৰিলে কি হ'ব এক্স ইকুৱেল টু টুৱেণ্টি থ্ৰীৰ লগত থ্ৰী টু মাল্টিপ্লাই হৈ যাব ছিক্সটি নাইন গতিকে আমি পালোঁ এটা সংখ্যা ছিক্সটি নাইন এতিয়া আনটো সংখ্যা উলিয়াব লাগে অলপ আগতে পাইছিলোঁ আমি লখাগু আৰু গোসাগুৰ পূৰণ ফল আৰু সংখ্যা দুটাৰ পূৰণ ফল আমাৰ কি হয় সমান হয় আমি এটা সংখ্যা পালোঁ ছিক্সটি নাইন যিটো উলিয়াব লগা সংখ্যা আছে আমি সেইটো ইয়াৰ পৰা পাই যাম ধৰি ল'লোঁ উলিয়াব লগা সংখ্যাটো আমি ৱাই আমি লখাগু আৰু গোসাগুৰ পূৰণ ফল সংখ্যা দুটাৰ পূৰণ ফলৰ সমান গতিকে টু চেভেণ্টি ছিক্স লখাগু আছে আৰু তিনি গোসাগু আছে ইয়াকো পূৰণ কৰি দিলোঁ ছিক্সটি নাইনটো পূৰণ আছে এইফালে সিলেই হৈ যাব শৰণ গতিকে টু চেভেণ্টি ছিক্স ইন্টু থ্ৰী ডিভাইডেড বাই ছিক্সটি নাইন ইকুৱেল টু ৱাই আমাক উলিয়াব লগা সংখ্যাটো হৈছে ৱাই গতিকে ইয়াতে আমি হৰণ কৰি দিলে পাই যাম ছিক্সটি নাইন ন চাৰিগুণ চাৰি আঠশ চাৰি পাঁচ যাব ইয়াতে ওপৰত থাকিল ফ'ৰ ইন টু থ্ৰী চাৰে তিনি গুণ হৈ যাব বাৰ আমি উলিয়াব লগা সংখ্যাটো হৈছে টুৱেলভ ওৱান টু অপশ্যন আছে আমাৰ চি অপশ্যনটো চি অপশ্যনটো আমাৰ কাৰেক্ট হৈ যাব ফিফটি এইট কুৱেশ্যনটো দিছে আমাক ইয়াতে দিছে দুটা বিন্দুৰ মাজেৰে কিমান ৰেখা আঁকিব পাৰি আমি যদি দুটা বিন্দু লওঁ ইয়াতে এটা বিন্দু লৈছোঁ ইয়াতে এটা বিন্দু লৈছোঁ ইয়াত বাদে আমি বেলেগ ৰেখা আঁকিব নোৱাৰিম ছ' ইয়াতে ৰেখা মানে আমাৰ সদায় সৰল ৰেখাৰ কথা কৈছে ছ' আমি সৰল ৰেখাত দুটা বিন্দুৰ মাজেৰে মাত্ৰ এডাল আঁকিব পাৰিম গতিকে ইয়াতে অপশ্যন এ টো কাৰেক্ট হ'ব নেক্সট ফিফটি নাইন কুৱেশ্যনটো দিছে ইয়াতে দিছে ষাঠি চেণ্টিমিটাৰ চৌন্ন চেণ্টিমিটাৰ আৰু ত্ৰিছ চেণ্টিমিটাৰ এইকেইটা বাহু বিশিষ্ট এটা আমাৰ আয়তীয় খনক আছে এই আয়তীয় ঘনকটোৰ ভিতৰত আমাৰ ছয় চেণ্টিমিটাৰ বাহুবিশিষ্ট কেইটামান খনক ভৰোৱা গৈছে এতিয়া ছয় চেণ্টিমিটাৰ বাহু বিশিষ্ট কিমানটা ঘন ভৰাইছে আমাক কোৱা নাই তাৰপিছত আৰু এটা ইনফৰমেশ্যন দিছে এই ছয় চেণ্টিমিটাৰ বাহুবশিষ্ট এটা ঘনকত আমাৰ কিমানটাকে পঁচিছটাকৈ চকলেট আছে এতিয়া আমি উলিয়াব লাগে এই বাকচটোত কিমানটা চকলেট ধৰিব বা এই বাকচটোত কিমানটা চকলেট আছে আচ্ছা চাওঁ আহক প্ৰথমতে আমাক দিয়া আছে আয়তীয়া ঘনকটোৰ মানবিলাক আয়তীয়া ঘনকটোৰ মানবিলাকৰ পৰা আমি আয়তীয়া ঘনকটোৰ আয়তন উলিয়াম তাৰে পিছত আমাক যিটো ঘনক দিছে ঘনক ঘনকৰ আমি জানো যে ঘনকৰ তিনিওটা আমাৰ মানে দিশ প্ৰস্থ আৰু উচ্চতা কি হয় সমান হয় গতিকে ঘনকৰ আয়তন কি হ'ব ছিক্স ইন্টু ছিক্স ইণ্টু ছিক্স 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 এইটো হৈ যাব আমাৰ কি ঘনটোৰ আয়তন আৰু এইটো হ'ব আমাৰ আয়তীয় ঘনকটোৰ আয়তন এতিয়া আমাক সুধিছে এই ঘনক আয়তীয় ঘনকটোত কিমানটা ধৰিব গতিকে ইয়াৰ আয়তনক ঘনকৰ আয়তনেদি আমি হৰণ কৰি দিলে কিমানটা আমাৰ ঘনক এই আয়তীয় ঘনকটোত আছে পাই যাম গতিকে ইয়াক হৰণ কৰি দিছোঁ ছিক্সটি ফিফটি ফ'ৰ ইণ্টু থাৰ্টি ডিভাইডেড বাই ছিক্স ইন্টু ছিক্স ইণ্টু ছিক্স ছয় দি ইয়াত যাব পাঁচ বাৰ ছয় দি ইয়াত যাব দহ বাৰ ছয় দি ইয়াত যাব ন ছয় গুণ ছৱন্ন গতিকে আমি পালোঁ টেন নাইন ফাইভ গতিকে ইমানটা কি হ'ব ঘনক ধৰিব আয়তীয়া ঘনকটোত আৰু তাৰপিছত কৈছে কি এটা ঘনকত কিমানটাকৈ চকলেট আছে পঁচিছটাকৈ চকলেট আছে গতিকে ইয়াৰ লগত আৰু আমি টুৱেণ্টি ফাইভটো পূৰণ কৰি দিলোঁ যিহেতু এইটো হৈছে কি এটা কিমানটা ঘন আহিছে সেইটো হৈছে নাম্বাৰ অফ ঘনক গতিকে ইয়াক আমি পঁচিছ এটি পূৰণ কৰি দিলে আমি চকলেটৰ সংখ্যা পাই যাম আমাক চকলেটৰ সংখ্যা উলিয়াব দিছে গতিকে ইয়াতে পাই যাম ন পাঁচ গুণ পঞ্চল্লিছ চাৰিশ পঞ্চাছ পূৰণ পঁচিছ ইয়াতে পাই যাম ওৱান ওৱান টু ফাইভ জিৰ' এঘাৰ হাজাৰ দুশ পঞ্চাছটা চকলেট আমাৰ এই আয়তন আয়তীয় খনকটোত আমাৰ আছে গতিকে ইয়াতে অপশ্যন এ টো কাৰেক্ট হ'ব ছিক্সটিন নম্বৰ কুৱেশ্যনটো দিছে আটাইতকৈ সৰু যৌগিক সংখ্যাটো আটাইতকৈ সৰু যৌগিক সংখ্যা প্ৰথমতে দিছে একটো আমাৰ যৌগিকো নহয় মৌলিকো নহয় গতিকে ই কেঞ্চেল নেক্সট দিছে দুই অপশ্যন বিটোত দিছে আমাৰ টু টুটো আমাৰ মৌলিক থ্ৰী থ্ৰীটো আমাৰ মৌলিক গতিকে ইয়াতে অপশ্যন ডি টু হৈ যাব কাৰেক্ট চাৰি আমাৰ যৌগিক সংখ্যা মানে কি ইয়াৰ উৎপাদক দুটাতকৈ বেছি থাকিব লাগিব আৰু মৌলিক হৈছে কি ইয়াৰ মাত্ৰ দুটাই উৎপাদক থাকিব লাগিব ইয়াতকৈ বেছি উৎপাদক থাকিব নোৱাৰে আৰু সেই উৎপাদক দুটা হয় এক আৰু সেই সংখ্যাটো নিজে আমি যদি দুইৰ উৎপাদক লওঁ ওৱান ইণ্টু টু ইয়াত বাদে বেলেগ আমি নাপাওঁ থ্ৰীৰ ল'লে ওৱান ইণ্টু থ্ৰী ইয়াত বাদে বেলেগ নাপাওঁ কিন্তু ফ'ৰৰ ল'লে আমি ওৱান ফ'ৰ আৰু টু পাওঁ গতিকে ইয়াতে দুটাতকৈ বেছি উৎপাদক আছে সেইকাৰণে আমাৰ চাৰিটো কি হৈ যাব যৌগিক সংখ্যা হৈ যাব তো এইখিনিয়ে আছিল আমাৰ মেথছৰ কুৱেশ্যনকেইটা দুহেজাৰ ঊনৈছত অহা ছ' ইমানো টান নাছিলে ক্লাছ টেনলৈকে ক্লাছ মোটামুটি নাইন টেনৰ এইখিনিৰ অলপমান মেথছ দুই এটা আমি দেখিবলৈ পাইছোঁ আৰু বাকীটো মেক্সিমাম আমি সৰুতে পাইও আহে যেনেকৈ এইটো কোনটো মৌলিক কোনটো যৌগিক এইবিলাক আমি সৰুতে পাইছিলোঁ গতিকে ক্লাছ এইট নাইন টেনৰ মেথছখন ভালদৰে চাই গ'লে হৈ যাব